নমস্কার বন্ধুসকল, জ্ঞান বার্তা পৰিয়াললৈ সকলোকে স্বাগতম জনাইছোঁ। আহক, আজি আমি এতিয়া জানিম শিক্ষামন্ত্ৰীয়ে এন আই অ'ছৰ যিবিলাকে ডি এল এড কৰিছে তেওঁলোকৰ বিষয়ে কি ক'লে, যিহেতুকে আমি অলৰেডি গম পাইছোঁ এন আই অ'ছৰ ডি এল এড কৰাসকলৰ বাবে এটা বেয়া খবৰ আছে। গতিকে আজিনো শিক্ষামন্ত্ৰীয়ে কি ক'লে তাক গোটেই ভিডিঅ'টোত ডিটেইলছত জানিম। গতিকে ডাইৰেক্ট আমি শিক্ষামন্ত্ৰীৰ কথাখিনি জানি লওঁ আহক। চনত মিনিষ্ট্ৰীয়ে এটা বিশেষ ডি এল এডৰ সুবিধা দিছিল। সেই বিশেষ ডি এল এডৰ সুবিধাটো কেৱল ইন ছাৰ্ভিচৰ কাৰণে আছিল। গতিকে আমাৰ ইন ছাৰ্ভিচ অৰ্থাৎ ডি এল এড নথকাকৈ যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে চাকৰি কৰি আছিল তেওঁলোকক ডি এল এড কৰাৰ সুবিধা দিয়া হৈছিল। কিন্তু বহুত প্ৰাইভেট বিদ্যালয়েও আবেদন কৰিলে যে আমাকো এই সুবিধাটো দিব লাগে, কাৰণ আমাৰ প্ৰাইভেট বিদ্যালয়ৰো শিক্ষক শিক্ষয়িত্ৰীসকলৰ ডি এল এডটো প্ৰয়োজন হোৱাটো উচিত। গতিকে মিনিষ্ট্ৰীয়ে প্ৰাইভেট বিদ্যালয়ৰ ডি এল এডটো এলাউ কৰিলে। ইয়াৰ সুযোগতে বহুতে প্ৰাইভেট বিদ্যালয়ত বা ভেঞ্চাৰ স্কুলত তেওঁলোকে চাকৰি কৰি আছোঁ বুলি তেওঁলোকে ডি এল এড কৰিলে। কিন্তু আমাৰ চৰকাৰী দৃষ্টিকোণৰ ফালৰ পৰা আমাৰ যিটো আছিলে যে ইন ছাৰ্ভিচৰ কাৰণে আছিলে, ইন ছাৰ্ভিচৰ যিটো কাৰণে যিটো ডি এল এড ডিগ্ৰী আছিলে সেইটো নন ছাৰ্ভিচ কেণ্ডিডেটে কেনেকৈ এভেইল কৰিলে। গতিকে যিসকল নন ছাৰ্ভিচে এভেইল কৰিলে তেওঁলোকক এইটো কোৰ্টে বাৰণ কৰিছে আৰু কোৰ্টৰ ওপৰত আমি যাব নোৱাৰোঁ। আমাৰতো ইচ্ছা আছে কেণ্ডিডেটসকলক সহায় কৰাৰ কাৰণে, কিন্তু কোৰ্টৰ যিটো বাধা আছে, কোৰ্টে যি আদেশ দিছে তাক আমি আখৰে আখৰে পালন কৰিব লাগিব। দুৰ্ভাগ্যজনক ৰাতিপুৱাই সংঘটিত হৈছে এখন বাছ আৰু ট্ৰাকৰ মুখামুখি।